তাৰপৰ ফাইনা আমাৰ এইচবু এমছৰ বি এছ চি নৰ্চিং আৰু বি এছ চি পাৰামেডিকা কোৰ্চ গুড়িক আডমিছন কৰিব ডেট চিট বা টাইম টেবুল টি আছে তো সেই টাইম টেবুল অনুসাৰে কেৱল আমাৰ ৰেজিষ্ট্ৰেচন ষ্টাৰ্ট হ'ব কেস্পেক জাতিপাৰিবা কেৱমেণ্ট গুড়ি অপলোড কৰিব ফাইনেল ষ্টাটছ কেডমিট কাৰ্ড কেণ্ট্ৰাঞ্চ এগাম কেব হ'ব সেই ৰেটেড সবুকি আমাৰ আজি এই ভিডিঅ'টিৰে ক্লিয়াৰ হৈ যাব যদি আপোনাৰ এই টাইম টেবুলটি ভালভাৱে বুজি নেবেবে আজিৰ এই ভিডিঅ'ৰে আমি স্পেচিয়ালি সেই এমছৰ বি এছ চি নৰ্ং আৰু পাৰামেডিকা কোৰ্চ গুড়িক এই বৰ্ষ আডমিছন কৰিবম টেবুল টি পব্ল হৈছিল সেই টাইম টেবুল বিষয়ে ডিটেইল ডিছকচন কৰিব যে আমাৰ এইমছ ভৰি এতিয়ে বৰ প্ৰচিধ আৰু সবুঠাৰ সৰ্বপুৰত মেডিকা ইনষ্টিট্যুচনৰে নৰ্চিং আৰু বিভিন্ন প্ৰকাৰ পাৰামেডিকা কোৰ্চ পঢ়িব নিহিতি ভিডিঅ'টাক কম্প্লিটলি দেখন্তু যা ফল টাইম টেবুলটি ভালভাৱে বুজি পাৰিব আৰু তাকৰ কেও দিন কেও ইভেণ্টগুড়িক হ'ব সেই সব ইটাণ্ট ডেট গুড়িকনে ৰখি পাৰিব

বিভিন্ন প্ৰকাৰ কোৰ্চ গুড়িক যি ৰ আপোনাৰ জানি থৈ এতিয়া মুখ্যতঃ তিনি প্ৰকাৰ কোৰ্চ বি এছ চি নৰ্চিং পোষ্ট বেছিক বি এছ চি নৰ্চিং আৰু পাৰামেডিকা কোৰ্চ গুড়িক আডমিছন হ'ব ইয়াৰ ৰেজিষ্ট্ৰেচন অলৰেডি এপ্ৰিল সতৈছ তাৰিখ ৰৈ যায় যা কি তাৰিখ পৰ্যন্ত চলিব না আমাৰ মে চৌদ তাৰিখ সন্ধিয়া পাঁচটা পৰ্যন্ত চলিব তাৰপৰা আপোনাৰ বেচিক ৰেজিষ্ট্ৰেচন টি আছেপ্ট হ'ল কি আছেপ্ট হলনি সুড়িকৰ ষ্টাটছ গুড়িক কেডেট ৰহিবাৰিখ দিন তাৰপৰা আছিলে যিমানকৰ আকচেপ্ট হৈ নিজৰ বেচিক ৰেজিষ্ট্ৰেচন সেই কেৱেশ কৰেকশ্যন কৰি পাৰিব ন মে সতৰটো মে কোড তাৰিখ পৰ্যন্ত তাৰপৰা ফাইনা ষ্টাটছ টি কে আচিব কি বেচিক ৰেজিষ্ট্ৰেচনটা আপোনাৰ চক্সেছুুলি সবমিট হ'ল কি নাই নকচেছুলি আছেপ্ট হ'ল কি নাই তাৰ ফাইনা ষ্টাটছ টি মে তেইছ তাৰিখ দিন আচিব তাৰপৰা আপোনৰ প্ৰস্পেকটছ অপলোড কৰি পাৰিব না মে পাঁচ তাৰিখ দিন প্ৰস্পেকটছ কি ডকুমেণ্ট প্ৰস্পেকটছ আপোনাৰ গোটেই আচিব এই ৰিলেটেড কমপ্লিটলি এই পৰ্যন্ত আছেনি যোন মে পাঁচ তাৰিখ দিন আছে আপোনাৰ সব কিছু জাতিপাৰিব তাৰপৰা আছিল কি আপোনাৰ ক'ৰ্ড জেনেৰেচন গোটেই ফাইনা ৰেজিষ্ট্ৰেচন পাই গোটেই ক'ড টেনৰেচন হ'ব সেই কোডা কেৱল জেনেৰেট হ'ব ন মে পাঁচ তাৰিখটো মে সতৈছ তাৰিখ সন্ধিয়া পাঁচটা পৰ্যন্ত এইটাই আপোনাৰ যেতিয়া নোটিফিকেচন প্ৰস্পেক টি আছিবত আপোনাৰ জানি পাৰিব যেনে ক'ৰ্ জেনেৰেশন ক'ৰ তাৰপৰা ফাইনা ষ্টাটছা আপোনাৰ বি এছ চি নৰ্চিং বি এছ চি নৰ্চিং পোষ্ট বেছিক বি এছ চি নৰ্চিং পাৰামেডিকা কোৰ্চ গুড়িকৰ ফাইনা ষ্টাচছ টি পু জুন দুই তাৰিখ দিন আচিব তাৰপৰা লাষ্ট ডেট আপোনাৰ ডকুমেণ্ট গুড়িকৰ অপলোড কৰাৰ লাষ্ট ডেট কে জুন সাত তাৰিখ সন্ধিয়া পাঁচটা সুধা আপোনাক অপলোড কৰিব পাৰিব তাৰপৰা আছিল কি আপোনাৰ আডমিট কাৰ্ড গুড়িক কেমছৰ বি এছ চি নৰ্ংৰ আডমিট কাৰ্ড কে টেণ্টেটিভলি জুন এঘাৰ তাৰিখ দিন আচিব আৰু বি পোষ্ট বেছিক বি এছ চি নৰ্চিং আৰু বি এছ চি পাৰামেডিকা কোৰ্চ গুড়িকৰ অপলোড যেতিয়া আমাৰ আডমিট কাৰ্ড গুড়িক কে আচিব জুন তেৰ তাৰিখ দিন আচিব তাৰপৰা দেখিবা কি এগামগ গুড়িক কে হ'ব আমার বিএসসি জুন এক্জাম জুন্দ দিন হব এটা মনে রাখত তাপরে পোস্ট বেসিক বিএসসি নর্শিং র্জাম জুন্ পঁচিশ তারিখ দিন হব আেডিকা কোর্সগুড়ের একজাম জুন পঁচিশ তারিখ দিন হি হব এইগুলো হল আমার ইম্পর্টা ডেট এই ইম্পর্ট্যাট ডেটগুড়ি আপনার নিহতি মনে রাখবে তো বর্তমান কেবল আপনার রেজিষ্ট্রেসন করিার অ বেসিক রেজিস্ট্রেশন অলরেডি স্টার্ট হয়ে গলি সো নেক্স ভিডিওরে আম ବେସିକ୍ ରେଜିଷ୍ଟ୍ରେସନ୍ କିପରି ଆପଣମାନେ ବି ଏସ୍ ସି ନର୍ସିଂ ଆଉ ବି ଏସ୍ସି ପାରାମେଡ଼ିକାଲ କୋର୍ସ ଗୁଡ଼ିକ ପାଇଁ କରିବେ ସେ ରିଲେଟେଡ଼୍ ଭିଡ଼ିଓ ଆସିଯିବ ତ ଆପଣମାନେ ଅପଡ଼େଟ୍ ରହିଥାନ୍ତୁ ଆମ ଚ୍ୟାନେଲକୁ ଯଦି ସବସ୍କ୍ରାଇବ୍ କରିନାହାନ୍ତି ସବସ୍କ୍ରାଇବ୍ କରିକି ରଖିଥାନ୍ତୁ ଆମେ ଯେତେବେଳେ ବି এই এই এমছৰ বি এছ চি নৰ্চিং পাৰামেডিকা কোৰ্চৰ আডমিছন ৰিলেটেড বা কাউনচেলিং ৰিলেটেড ভিডিঅ' অপলোড কৰোঁ তাৰ সৰ্বপ্ৰথম নোটিকেশ্যন আপোনাৰ পঁহি পাৰিব চ' আজিৰ ভিডিঅ'টাই যদি আপোনাক ভাল লাগি থাকে নিশ্চয় ভিডিঅ'টো গোটেই লাইক কৰিদে আৰু ভিডিঅ'টো বহুমাত্ৰাই চেয়াৰ কৰিব জমাৰো ভুলিব নে যেতিক প্ৰত্যেকটি এমছৰে পঢ়িব বিএসসি নর্িং আ বিএসসি পারামেডিকা কোর্সগুড় আসপাইরাট মান পাখে ভিডিওটি পৌঁছিপার এই টাইম টেবলটি বিষয়ে জাঁপারে আরও ভালোভাবে টাইম টেবলটি বুঝিপারে কেউ দিন কম হব একজাম কেউ দিন হব সব কিছু আপনার মানে জাগপারে সো নিহতি ভিডিওটা সেয়ার জমা ভুলবে না সো ভিডিওটি লাস্ট ধরি প্রেসেস পর্যন্ত দেখি থ্যাংক ইউ তা সহ যদি এপর্যন্ত আমার চ্যানেল সবসক্রাইব কর নাহত সবসক্রাইব করি রানুতু যা ফল আগুন এমনি বহু সারা ইম্পর্টাঁট ভিডিও আসে যাওয়া সো সেগুলোর অপডেট আপনার আমার চ্যানেল সর্বপ্রথমে পে